গুড মৰ্ণিং ফ্ৰেণ্ডছ, এতিয়া সময় 8 বাজিছে। জাষ্ট শোৱাৰ পৰা উঠিলোঁ, শোৱাৰ পৰা উঠি ভাবিলোঁ জাষ্ট 10 ছেকেণ্ডমানৰ ভিডিঅ' এটা বনাই থওঁ, আপোনালোকক দেখাওঁ। ৰাতিপুৱা জাষ্ট সাৰ পালোঁ, অলপ দেৰি হ'ল, বাৰু যি কি নহওক মই ফ্ৰেছ হৈ আপোনালোকক লগ পাই আছোঁ। ফাইনেলি ঘৰ চৰ চাফা কৰা হ'ল, এতিয়া কি কৰোঁ, গা ধুই আপোনালোকক লগ পাইছোঁ দেই। এটা সুন্দৰ পুৱাত ভগৱানৰ আশীৰ্বাদ লৈ এটা নতুন কাম আৰম্ভ কৰিব বিচাৰিছোঁ। আপোনালোকে গম পাইছে এই চেনেলটো মুডৈছ ব্লগ। এই মুডৈছ ব্লগলৈ মই মানসপ্ৰতি মুদৈ সকলোকে স্বাগতম জনাইছোঁ। আজি ভাবিছোঁ প্ৰথম ব্লগ বনাওঁ, যিহেতু এইটো প্ৰথম ভিডিঅ', গতিকে ভিডিঅ'টো যদি প্ৰথমখিনিয়ে ভাল লাগিছে আপোনালোকে লাইক এটা মাৰি দিব, আৰু কেনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে মোৰ পৰা সেইটো কমেণ্ট কৰি জনাব। আৰু যিহেতু অলৰেডি গম পাইছে ন নতুন চেনেল, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰক, আৰু ছাবস্ক্ৰাইব বাটনৰ কাষত থকা যে বেল আইকন আছে বেল আইকনটো দবাই দিয়ক মোৰ নেক্সট ভিডিঅ' ন'টিফিকেশ্যনৰ বাবে। আৰু এই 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 গোটেইখিনি কৰি মোক আগবাঢ়ি যোৱাত মোক ছাপোৰ্ট কৰক, মোক ছাপোৰ্ট কৰি মোক আগবাঢ়ি যোৱাত সহায় কৰক। এতিয়া মই নেক্সট কি কৰোঁ আপোনালোকক দেখাই আছোঁ, এডাল ধূপ মই ক'ত জনাব দেখাই আছোঁ, এডাল এডাল ধূপ মই সুগন্ধৰ বাবে ৰাখিছোঁ, দেখিছেনে, এনেকৈ অলপ এটুকুৰে ভাঙি লৈছোঁ আৰু ইয়াত মই লগাই দিওঁ। ৰেগুলাৰ মই এনেকৈ লগাওঁ ধূপ, এডাল ধূপ তেতিয়া কি হয় পাকঘৰটো ধুনীয়া গোন্ধাই থাকে, তাৰ লগতে মানে ইয়াৰ যিবোৰ ধূলাবোৰ ইয়াতে পৰিব, গতিকে মানে লেতেৰা নহয়। পিছৰ কাম হিচাপে মই হেৰি মৰ্ণিংটো আৰম্ভ কৰোঁ একাপ কুহুমীয়া গৰম পানীৰে, তাৰ লগত অলপ মৌ আৰু নেমু দি, মৌ আৰু নেমু কেতিয়াবা স্কিপ কৰোঁ বা কিন্তু গৰম পানী এগিলাচ বা একাপ মই কেতিয়াও মিছ নকৰোঁ, সেয়ে মই তাকে কৰিবলৈ গৈ আছোঁ। বেছি গৰম পানী জানাই, কুহুমীয়া পানী হ'লে হ'ল, এইখিনি অলপ গৰমে হ'ল, এইখিনি অকণ অলপ ঠাণ্ডা কৰি খাম বাৰু হৈ গৈছে। এতিয়া কি কৰিম, মই ইয়াত অলপমান নেমু চেপি ল'ম, এইটো হৈছে ফৰেভাৰ লিভিং প্ৰডাক্টৰ মৌ, মৌ শেষেই হৈছে লকডাউনত, গতিকে মই ইয়াৰ নৰ্মেল মৌ খাব পাৰে, শেষেই হ'ল, অলপমান চাগে ওলাব নেকি, ওলাব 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 ওলাব, এইখিনি মৌ ধুনীয়াকৈ মই ইয়াত মিক্স কৰি ল'ম। ফাইনেলি হৈ গ'ল মোৰ তৈয়াৰ, মই খাব বিচৰা মৌ নেমু আৰু কুহুমীয়া গৰম পানী, এইখিনি খাই দিয়ে আপোনালোকক সুন্দৰ লগ পাইছোঁ দেই। আৰু ভিডিঅ'টো শেষলৈকে চাই থাকক, আৰু কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি জনাব, আৰু ভিডিঅ' যদি ভাল লাগিছে লাইক এটা এতিয়াই কৰি দিয়ক। গৰম পানীগিলাচ খাই হ'ল, নেমু পানী মই যি খাইছিলোঁ যে, সেই পানীখিনি খোৱাৰ পাছত মই আধা ঘণ্টা বা 45 মিনিটমানৰ পাছতহে চাহ খাওঁ, লাল চাহ একাপ খাওঁ উইথ বিস্কুটৰ কিবা এটা থাকে আৰু নাস্তা। এই সময়ত যিখিনি গেপ পালোঁ, এই গেপখিনিতে মই আপোনালোক দুটামান কথা ক'ব বিচাৰিছোঁ, বা মই চেনেলটো কিয় খুলিছোঁ, আপোনালোকৰ মাজলৈ কিয় আহিছোঁ এনেদৰে। আপোনালোকে জানে যে মই এখন অসমীয়া মেগা চিৰিয়েল কৰি আছোঁ যাৰ নাম হৈছে কাজল প্ৰিয়া, ৰেঙনি টিভিত সম্প্ৰচাৰিত হৈ আছে। এনেকৈ চেনেলটো বনোৱা এটাই লক্ষ্য আৰু উদ্দেশ্য, যাতে চিৰিয়েলত যেতিয়া মোক দেখে, অলপমান দেখে বা কিছু চিন দেখে, তাৰপিছত নেদেখা হৈ যায়, আপোনালোকেতো মোৰ ব্যক্তিগত বা মোৰ প্ৰফেশ্যনেল কেমেৰাৰ বাহিৰৰ কথাখিনি আপোনালোকে নাজানে, গতিকে সেইবাবে ভাবিলোঁ যে আপোনালোকৰ লগত, সেইদিনাখনো ভাবি আছিলোঁ যে আপোনালোকৰ লগত কেনেদৰে একাত্ম হওঁ, কেনেকৈ আপোনালোকৰ লগত বেছিকৈ সময় স্পেণ্ড কৰোঁ, কাৰণ ভাল লাগে যেতিয়া ফেচবুকতে লাইভ এটা আহোঁ, ইমান মানুহে কমেণ্ট কৰে যে কি কৰিছা কি নাই কৰা, তেওঁলোকে জানিব বিচাৰে মই কেনেদৰে দিনটো পাৰ কৰোঁ, বহুত বিশেষ একো নকৰিলেও কেনেদৰে মই কেনেদৰে দিনটো পাৰ কৰোঁ দেখিবলৈ বা চাবলৈ তেওঁলোকে, জানিবলৈ তেওঁলোকে মন কৰে। সেইবাবে ভাবিলোঁ যে মই আপোনালোকৰ মাজত এই ইউটিউব চেনেলৰ ব্লগৰ জৰিয়তে আপোনালোকৰ মাজত বেছি সময় পাৰ কৰিব পাৰিম, আপোনালোকৰ লগত বেছি একাত্ম হ'ব পাৰিম, গতিকে মোৰ উদ্দেশ্যটো যদি ভাল লাগিছে লাইক এটা কৰি দিব, কাৰণ সকলোৱে মৰমৰে ভোকাটোৰ আচলতে মায়া মোহেৰ আবৃত আমি পৃথিৱীত বাস কৰোঁ, গতিকে
অলপমান মৰম পাবলৈ আপোনালোকৰ মাজলৈ ইউটিউব চেনেল মুডইজ ভ্লগ নামৰ ইউটিউব চেনেলটোৰে মোৰ ইউটিউব চেনেলটোৰে আপোনালোকৰ মাজলৈ আহিছোঁ। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, চেনেলটোৰ ছাবস্ক্ৰাইব বাটনৰ কাষত থকা বেল আইকনটো প্ৰেছ কৰিব, মোৰ নেক্সট ভিডিঅ' তেতিয়াহে গম পাব। আৰু বাটনটো ছাবস্ক্ৰাইব বাটনৰ কাষত যিটো বেল আইকন দবাই তাত তাতে দেখিব যে হেৰি অল কাষ্টমাইজ এনেকৈ দেখিব, অল কৰি দিব, তেতিয়া মোৰ প্ৰত্যেক ভিডিঅ' আপোনালোকে দেখা পাব। গতিকে চাই থাকিব মোৰ ভিডিঅ'জবিলাক, আৰু কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি জনাব। আৰু ইয়াৰ লগে লগে মই আৰু এটা কথা কওঁ যে মই এইটো প্ৰতিশ্ৰুতি আপোনাক এইখিনিতে দি থওঁ, মোৰ যিহেতু মই কৈছোঁ যে কেমেৰাৰ আঁৰৰ কিছুমান বস্তু দেখাম, গতিকে অলপ সময় ৰ'ব, মোৰ শ্বুটিং ষ্টাৰ্ট হ'লে মই কেনেদৰে শ্বুটিং কৰোঁ, কাজল প্ৰিয়াত কি কি হয়, গোটেইবোৰ ভিডিঅ' আপোনালোকৰ মাজলৈ লাহে লাহে আহি থাকিব। গতিকে চাই থাকিব মুডইজ ভ্লগ আৰু ভিডিঅ'বোৰ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, যিহেতু নতুন ভিডিঅ' আৰু মোৰ নতুন চেনেল, গতিকে মোক ছাপোৰ্ট কৰি মোক আগবাঢ়ি যাবলৈ মোক অৰিহণা বা অনুপ্ৰেৰণা আগবঢ়াই যেন। থেংক ইউ ছ' মাছ। আৰু ভিডিঅ'টো শেষলৈকে চাই থাকক, আৰু যদি ভাল লাগিছে লাইক এটা কৰি দিয়ক ন, এতিয়া পোষ্ট কৰোঁ মই ভিডিঅ'টো। কুহুমীয়া গৰম পানীখিনি খোৱাৰ 45 মিনিটমানৰ পাছত চাহকাপ মই যে খাম বুলি কৈছিলোঁ সেয়া ৰেডি কৰিলোঁ, চাহকাপ লাল চাহ একাপ আৰু লগতে কেইটামান নাস্তা আছে আৰু সৰু সুৰা। অথনি যিহেতু মই প্ৰথম ব্লগ কৰিছোঁ, অথনি মই কথা অলপ আগত কোৱা কথাখিনিতে কিছুমান কথা ৰৈ গ'ল, তাৰ মাজত মোৰ বিষয়ে অলপ ক'বলৈ থাকি গ'ল। মোৰ সম্পূৰ্ণ নামটো হৈছে মানস প্ৰতীম মুদৈ আৰু মই অলৰেডি অভিনয়ৰ কথা ক'লোঁ, তাৰ লগতে মই এজন প্ৰফেশ্যনেল মেকআপ আৰ্টিষ্ট কাম কৰি আছোঁ, লগতে মই এজন আইনৰ ছাত্ৰ, মই LLBৰ ফিফ্থ ছেমৰ এজন ছাত্ৰ, মৰিগাঁও ল কলেজৰ পৰা মই LLB কৰি আছোঁ। তাৰ লগে লগে মই এটা কথাই সদায় বিশ্বাস কৰোঁ, সদায় মই বৰ্তমানটো সুন্দৰ কৰিবলৈ চেষ্টা কৰোঁ, কাৰণ বৰ্তমানটোহে ভৱিষ্যতটো আপোনাৰ নিৰ্ধাৰণ কৰে আৰু ভৱিষ্যতটো আমি নাজানো কি হ'ব। গতিকে বৰ্তমানটো সদায় সুন্দৰকৈ জীয়াই থাকিব সদায় বিচাৰোঁ, প্ৰতিটো মোমেণ্ট মই এনজয় কৰিব চেষ্টা কৰোঁ, তাৰ লগে লগে আপোনালোকক দেখাই যাম। ভিডিঅ' চাই থাকক আৰু ভিডিঅ'টো যদি ভাল লাগিছে লাইক এটা কৰি দিব দেই। দুপৰীয়া এতিয়া বৰ্তমান 12:30 বাজিছে, কি হ'ল এতিয়া লাঞ্চ ৰেডি কৰিব লাগে, লাঞ্চ ৰেডি এতিয়া কেনেকৈ কৰোঁ। খালী ভাতটো মই অলৰেডি কুকাৰত পাতি দিলোঁ, অলপ আগত হৈ গ'ল খালী ভাতটো। তাৰ লগতে মই এটা কাম কৰিছিলোঁ, তাকো মনি এটা কৈ থওঁ, ৰাতি মই দাইল বনাম বুলি ভাবিছিলোঁ, মানে কুকাৰত দাইলটো দি অলপ চিটি মাৰি থৈ দিলোঁ, কিবা দাইল খাব মন নগ'ল, বইল কৰা দালিখিনি দেখিছেনে, এইখিনি বইল কৰা দালিখিনি মই থৈ দিলোঁ ফ্ৰিজত। তাৰপিছত ভাবিলোঁ এতিয়া মানে মোৰ খাবলৈ মন গৈ আছে গাছ টেঙা যে দাইলত দি যে তেল মাৰে, নহৰু দি তেনেকৈ খাবলৈ মন গৈ আছে। আকৌ মোৰ আমি থাকোঁ মানুহ দুজন, সঞ্জীৱ আৰু মই, তাক দেখাম আৰু অলপ পিছত, অলপ আগত সি কেমেৰাও কৰি আছিলে। কি হ'ল এতিয়া মই খাবলৈ মোৰ খাবলৈ মন গৈ আছে গাছ টেঙা দিয়া দাইল, সি আকৌ গাছ টেঙা ভাল নাপায়। গতিকে ভাবিছোঁ এই যিখিনি বইল দালি তাকো নতংকি কৰোঁ, এই যিখিনি বইল দালি আছে সেই বইল দালিখিনি মই দুভাগ কৰি মই দুবাৰ তেল মাৰিম বুলিয়ে কয় নেকি, চাই ভুল হৈছে নেকি কৈ দিব দেই, তেল মাৰিব লাগিব, গতিকে মানে চম্ভাৰ মাৰিব লাগিব। গতিকে মই এই কম দাইলখিনিকে মই দুভাগ কৰি, এতিয়া মুখৰ জুতিটো কাৰণ সেইখিনি কম্প্ৰমাইজ কৰিব লাগিব হয় নহয়, গতিকে মই এইখিনি মই দুবাৰ তেল মাৰি আৰু কেইখিনি ফ্ৰাই কৰিম, তেনেকৈ আমাৰ লাঞ্চ হ'ব। গতিকে শেষত দেখাম বাৰু কি কি বনালোঁ দেই। ফাইনেলি অলপ দালি বনোৱা হ'ল, পিঁয়াজ তেল মাৰি পিঁয়াজ আৰু গোটা জিৰা দি অলপ দালি তেল মাৰিলোঁ, এইখিনি সঞ্জীৱৰ বাবে। মোৰ কাৰণে মোৰ স্পেচিয়েল আজি গাছ টেঙা দিয়া আৰু নহৰু আৰু শুকান জলকীয়া দি চম্ভাৰ মৰা এখন দাইল বনাম, অলপমান দালি, এখন দালি মানে অলপমান দাইল আছে বইল কৰা দালি। সেইকাৰণে কি কৰোঁ, খুন্দনাৰ এডালেৰে কি কৰিলোঁ, নহৰু কেইফুট অলপমান চেতেলিয়াই লৈছোঁ, আৰু দেখিছে জলকীয়াকেইটাও মই শুকান জলকীয়া দুটা লৈছোঁ, সেই শুকান জলকীয়া দুটাও মই এনেকৈ অলপ ফালি লৈছোঁ, তেতিয়া জ্বলাটো ভিতৰত সোমাব। অলপমান তেল বেছি নহয়, অলপমান তেল দিছোঁ কাৰণ দাইল অলপ যিহেতু আহি গৰম হ'ল, সেই গতিকে এইখিনি যিখিনি আছিলে গোটেইখিনি মই তেলত দি দিছোঁ। যিহেতু দাইলত নিমখ দিয়া আছে, নিমখ এজেকুট দিছোঁ, লগতে হালধি তেলতে দিছোঁ। এতিয়া এইখিনি গাছ টেঙা পেষ্ট বনোৱা হৈ আছে, এই পেষ্টখিনি ইয়াত মই অলপমান দি আৰু পৰি গ'ল, সেইখিনি অলপ সময় ভাজি, বেছি সময় ভাজি থাকিব নালাগে, অলপ সময় ভাজিব, অলপ চাউণ্ডটো ডাঙৰকৈ দিব লগা হৈছে, মা ওলাই গৈছে, যিকেইটাখিনি ফ্ৰাই কৰা হৈ গ'ল। এতিয়া মোৰ আজি স্পেচিয়েল বাঁহৰ গাজৰ দাইলখন ৰেডি হৈ যাব,
ফাইনালি লাঞ্চ রেডি, এটা বলবো খোয়া টাইম। এইফালে সঞ্জীবে, তো সঞ্জীবকে দেখাম বলে কৈছিল, এই তো সঞ্জীব দেখিছিলে, এই এখানে তোমার, এখানে পেঁয়াজ তেল মার দালিখিনি তোমার, আর এখানে মোর গাছ টেঙা দালিখিনি মোর, সকলে অলরেডি গম পাইছে। খোৱাৰ থাকিব এইফালে, আৰু তাৰপিছত বনালোঁ মই, এবাৰ ওচৰৰ পৰা দেখাই দিছোঁ, পনীৰ পকৌৰা, তাৰপাছত দেখিছে পটল ফ্ৰাই কৰিলোঁ, তাৰপিছত আছিলে অলপমান আচাৰ, প্ৰথম ব্লগ কৰিছিলোঁ গতিকে তাৰ মুখে গালে লাগি গৈছে আচাৰ, গতিকে মানে ভাল, আৰু কৰি থাকিলে অভ্যাস হৈ যাব, তেতিয়া মুখে গালে নলগা হৈ যাব বাৰু, বা যি নহওক আমি খাই থাকোঁ অলপ সময়, আপোনালোকে চাই থাকক দেই। আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰিব, আৰু যদি যিহেতু নতুন চেনেল ছাবস্ক্ৰাইব কৰি মোক আৰু ভাল ভালকৈ কাম কৰিবলৈ, ভিডিঅ' বনাবলৈ মোক অনুপ্ৰেৰণা আগবঢ়াওক। আৰু প্ৰথমে আমি খাই থাকোঁ, আপোনালোকে চাই থাকক, বেয়া নাপাব, কিন্তু কেনেকুৱা লাগিছে ভিডিঅ'টো জনাবলৈ প্লিজ নাপাহৰিব দেই। আমি খাই থাকোঁ ৰ'বা, ভিডিঅ'টো ইয়াত থৈ লওঁ, হ'লে হ'বনে নহয় চোৱাচোন, দেখা পাইছেনে আমাক, ভালকৈ দেখি আছে, খাই থাকোঁ দেই। আজি স্পেচিয়েল গাছ টেঙা দিয়া দাইল, ই আকৌ ভালে নাপায়, কিন্তু ভাল লাগিছে নে? ধুনীয়া। লকডাউনত মাছ মাংস নাই, গতিকে পনীৰ খাই আনি থৈছোঁ, পনীৰ খাই তামাম খাই আছোঁ আৰু। আমি খাই থাকোঁ, আপোনালোকে চাই থাকক, তেতিয়ালৈ কাট কৰিছোঁ। গুড ইভিনিং ফ্ৰেণ্ডছ, এতিয়া সময় হৈছে 4:30 বাজি গ'ল। আচলতে ভাত খোৱাৰ পাছত ভিডিঅ' কৰা নহ'ল, কিন্তু বাচন চাচন ধোৱা ভিডিঅ' কৰিম আৰু। আচলতে কি হ'ল, মই কাম কৰি থকা দেখি সঞ্জীৱৰ বেয়া লাগিলে, সিয়ে বাচনখিনি ধুলে, নহয় দেখিছে কিমানখিনি ৰাতিপুৱা যি কি কি কৰিলোঁ। তাৰপাছত অলপ সময় বাগৰিলোঁ, টোপনি যোৱা নাই, এনেই অলপ মেগাজিন এখন পঢ়ি বাগৰিলোঁ। তাৰপিছতে এতিয়া সময় মানে মেগাজিন পঢ়ি থাকোঁতে 4:30 বাজিলে, গতিকে ভাবিলোঁ ব্লগটো এইখিনি সময়ত সামৰোঁ, কাৰণ ব্লগটো কিমান দীঘলীয়া কৰিম, বা ব্লগটো দুদিনৰ ব্লগ বনাম নে তিনিদিনৰ ব্লগ বনাম নে এসপ্তাহৰ মানে উইকেণ্ড ব্লগ বনাম, সেইটো আপোনালোকে জনালে মই নথৈ সুখী হ'ম। আৰু তেনেধৰণে আপোনালোকে ভাল পোৱাৰ ধৰণেই মই ভিডিঅ' বনাবলৈ চেষ্টা কৰিম, ব্লগ বনাবলৈ চেষ্টা কৰিম, গতিকে আপোনালোকৰ মতামত আপোনালোকে কমেণ্ট বক্সত লিখিব, ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, যিহেতু নতুন চেনেল, মোৰ চেনেলটোৰ নাম তাকো কৈছোঁ মুডইজ ব্লগ, যিটোত আপোনালোকে ভিডিঅ' চাই আছে, মোৰ নতুন ইউটিউব চেনেল মুডইজ ব্লগ, এই চেনেলটো ছাবস্ক্রাইব কৰিব, ছাবস্ক্রাইব বাটনৰ কাষত থকা বেল আইকনটো প্ৰেছ কৰিব মোৰ নেক্সট ভিডিঅ'ৰ ন'টিফিকেশ্যনৰ বাবে, বা নেক্সট ভিডিঅ' কেতিয়া আহিব সেইটো গম পাবলৈ। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিছে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, এইখিনিয়ে ক'ব লগা আছে, মই বহুতবাৰ লাইক কমেণ্ট শ্বেয়াৰ কৰিব কৈছোঁ, কাৰণ এইটো নতুন চেনেল, আপোনালোকেও গম পাইছে, কাৰণ মই নক'লে আপোনালোকে চাগে বেয়াও পাব, বা বৰ উস্তাদিয়ে নকয়ে এনেকুৱা ধৰণৰ কথাটো ভাবি থ'ব পাৰে, নাই নাই নাই, মোৰ মনত তেনেকুৱা একো ভাৱ নাই, আপোনালোকে মোক ভাল পায় বুলি জানো, গতিকে আশা কৰিছোঁ আপোনালোকে মোক মৰম দিব আৰু মোক আগুৱাই লৈ যোৱাত, ভাল ভাল ভিডিঅ' বনোৱাত মই কি কৰোঁ, মোৰ ইয়াৰ পিছৰ আজিৰ পৰা বাকী দিনবোৰত মই কি কৰোঁ, গোটেইবোৰ আপোনালোকৰ মাজলৈ লৈ আহিম, এয়া মোৰ মানস, চৰি, মুডইজ ব্লগ নামৰ এই ইউটিউব চেনেলটোৰ জৰিয়তে। থেংকছ ফৰ ৱাচিং এভৰিৱান, লাভ ইউ, আকৌ নেক্সট ব্লগত লগ পাই আছোঁ, আৰু কেতিয়া আপলোড কৰিম মই এটা কমিউনিটি পোষ্ট দি দিম, আপোনালোকে নটিফিকেশ্যন পাই যাব, থেংক ইউ।